ঠিক আছে আমাক তিনি নম্বৰ আৰু চাইনৰ প্ৰচণ্ড আমাক কি দিয়া আছিলে চাইনৰ প্ৰচণ্ড আমাক কি বুলি দিছে এখন চহৰৰ টেক্সি ভাড়াত এটা নিৰ্দিষ্ট ভাড়াৰ লগত অতিগম কৰা দূৰত্বৰ ভাড়াটো লগ লাগি থাকে দহ কিলোমিটাৰ দূৰত্বৰ বাবে দিবলগীয়া ভাড়া এশ পাঁচ টকা আৰু তেৰ কিলোমিটাৰ ভ্ৰমণ এটাৰ বাবে দিবলগীয়া ভাড়া হৈছে এশ পঁচপন্ন টকা নিৰ্দিষ্ট আৰু প্ৰতি কিলোমিটাৰ ভ্ৰমণ এটাত ভাড়া কিমান টুৱেণ্টি ফাইভ কিলোমিটাৰ দূৰত্বৰ ভ্ৰমণ কৰিবলগীয়া মানুহ এজনে ভাড়া কিমান দিবলগীয়া হ'ব একুৱেশ্যন তোমালোকে কিতাপত চালোৱা মই এইটো চল্ভ কৰি দিছোঁ ঠিক আছে প্ৰথম আমি কি কৰিব লাগিব ধৰি ল'ব লাগিব ঠিক আছে ঠিক আছে ধৰা হ'ল ঠিক আছে ধৰা হ'ল আমি কি ধৰিলোঁ ভাড়াটো ধৰিলোঁ ঠিক আছে নিৰ্দিষ্ট ভাড়া হ'ব ধৰা হ'ল নিৰ্দিষ্ট ভাড়া হ'ল ধৰা হ'ল নিৰ্দিষ্ট ভাড়া হ'ব এক টকা ভাড়াটো আমি এক্স টকা বুলি ধৰি ল'ব লাগিব আৰু আমাক তাত কি কৈছিলে আকৌ প্ৰতি কিলোমিটাৰ ভাড়াটো কথা কৈছোঁ নহয় তেৰ কিলোমিটাৰ কথা কৈছিলে প্ৰতি কিলোমিটাৰ ভাড়াটো ধৰি ল'ব লাগিব আকৌ প্ৰতি কিলোমিটাৰ প্ৰতি কিলোমিটাৰ দূৰত্বৰ ভাড়া ঠিক আছে প্ৰতি কিলোমিটাৰ দূৰত্বৰ ভাড়াটো আমি কি ধৰি ল'ম ৱাই টকা বুলি ধৰিলোঁ ঠিক আছে আমি কি ধৰি ল'ম ভাড়াটো আমি এক্স টকা ধৰি ললোঁ সেইটো কাৰণে আমাৰ ভাড়াটোহে আমি এক্স টকা ধৰিছোঁ হা আৰু প্ৰতি কিলোমিটাৰ দূৰত্বৰ ভাড়াটো আমি ৱাই টকা ধৰিলোঁ ঠিক আছে প্ৰথম প্ৰশ্ন মতে আমাক কি কৈছিলে প্ৰথম স্বত্তটো আমাক কি কৈছে প্ৰশ্ন মতে টেক্সি ভাড়াত এটা নিৰ্দিষ্ট ভাড়া ঠিক আছে আমি নিৰ্দিষ্ট ভাড়াটো এক্স ধৰিলোঁ হ'ল এক্স ধৰিলোঁ নিৰ্দিষ্ট ভাড়াৰ লগত অতিক্ৰম কৰা দূৰত্বৰ ভাড়া লগ লাগি কৈছে হ'ল নিৰ্দিষ্ট ভাড়াটো আমি এক্স ধৰিলোঁ সেই নিৰ্দিষ্ট ভাড়াৰ লগত কি লাগিছে অতিক্ৰম দূৰত্ব কৰা দূৰত্বৰ ভাড়াটো লগ লাগিছিল দূৰত্বৰ ভাড়াটো আমাৰ কিমান আছিলে দূৰত্বৰ ভাড়াটো ৱাই আছিলে দূৰত্বৰ ভাড়াটো লগ লাগি থাকে বুলি কৈছে তাৰমানে আমাৰ প্ৰথমটো কৈছে দহ কিলোমিটাৰ দূৰত্বৰ বাবে দিবলগীয়া ভাড়া কৈছে হ'ল ঠিক আছে দহ কিলোমিটাৰ দূৰত্বৰ বাবে দিবলগীয়া ভাড়া এই নিৰ্দিষ্ট ভাড়াৰ লগত এই দহ কিলোমিটাৰ দূৰত্ব দূৰত্বটো ৱাই আছিলে হ'ল আৰু দহ কিলোমিটাৰ বুলি কৈছে নহয় গতিকে তোমাৰ কি হ'ব টেন ৱাই এই টেন ৱাই এই নিৰ্দিষ্ট ভাড়া আৰু এই দহ কিলোমিটাৰ দূৰত্বৰ ভাড়াটো লগ লাগি আমি কিমান টকা দিবলগীয়া বুলি কৈছোঁ আমাৰ ভাড়া কিমান হয় বুলি কৈছে এশ পাঁচ টকা হয় বুলি কৈছে ঠিক আছে এইটো আমি সমীকৰণ এক ধৰি ললোঁ হ'ল আকৌ আমাক নেক্সট চৰ্তটো আমাক কি বুলি কৈছে আৰু বুলি লিখিলেও হ'ব বা দ্বিতীয় চৰ্ত বুলি লিখিলেও হ'ব আমাৰ এইটোত কি বুলি কৈছে এইটোতো কৈছে আমাক কি এইবাৰ কি কৈছে তেৰ কিলোমিটাৰ ভ্ৰমণৰ বাবে দিবলগীয়া ভাড়া কৈছে এই নিৰ্দিষ্ট ভাড়াটোৰ লগত আকৌ তেৰ কিলোমিটাৰ কৈছে নিৰ্দিষ্ট ভাড়াটো এক্স তেৰ কিলোমিটাৰ বুলি ক'লে কি হ'ব তেৰ ৱাই এই নিৰ্দিষ্ট ভাড়া লগত তেৰ কিলোমিটাৰ বাবদ কিমান দিব লাগে কৈছে এশ পঁচপন্ন টকা ঠিক আছে এশ পঁচপন্ন টকা দিব লাগে কৈছে তেৰ কিলোমিটাৰ ভাড়াৰ আগত ভাবোঁ ঠিক আছে তেৰ কিলোমিটাৰ ভাড়াৰ বাবদ কিমান দিব লগা বুলি কৈছে এশ পঁচপন্ন টকা অঁ হ'ল এতিয়া আমি কি বুলি ধৰিম সমীকৰণ এক বা দুইবাৰ যিকোনো এটা চল্ভ কৰি ল'ম যদি একটোকে সমাধান কৰোঁ একটো যদি সমাধান কৰোঁ বা কি হ'ব এক্সটো যদি আমি এইফালে ৰাখি দিওঁ এক্সটো যদি ৰাখি দিওঁ এই টেন ওৱা এতিয়া ইফালে গ'লে কি হ'ব মাইনাছ হ'ব তাৰমানে কি এশ পাঁচৰ পৰা টেন বা এতিয়া ইফালে কি হ'ব মাইনাছ হৈ গ'ল ঠিক আছে মাইনাছ হৈ গ'ল তেতিয়া আমি এইটো এতিয়া এইটো আমি সমীকৰণ কি বুলি ধৰি ল'ব পাৰোঁ তিনি বুলি ধৰি ল'ব ঠিক আছে তিনি এতিয়া আমি এই এক্সৰ মান আমি সমীকৰণ দুইত বহুৱাই দিলে কি হ'ব এক্সৰ মান সমীকৰণ দুইত বহুৱাই ঠিক আছে সমীকৰণ দুইত বহুৱাই অঁ সমীকৰণ দুইত বহাই পাওঁ ঠিক আছে সমীকৰণ দুইটো আমাৰ কি আছিলে সমীকৰণ দুইটো আছিলে আমাক কি এক্স আমি এক্সৰ মানহে বঢ়াব লাগে এক্সৰ জেগাত আমি কি বঢ়াই দিম এই মানটো বঢ়াই দিম এই এক্সৰ জেগাত তাৰমানে কি হ'ব ওৱান জিৰ' ফাইভ মাইনাছ টেন ৱাই প্লাছ থাৰ্টিন ৱাই ইজুকেল ওৱান ফিফটি ফাইভ ঠিক আছে তেতিয়া আমাৰ এইটো কি হ'ব এই ওৱান ওৱান জিৰ' ফাইভ মাইনাছ টেন হয় প্লাছ থাৰ্টিন হয় মাইনাছ টেন হয় প্লাছ থাৰ্টি নহ'ব লাগি তেৰৰ পৰা দহ গ'লে আমাৰ কিমান থাকিব থ্ৰী ৱাই থাকিব হ'ল থ্ৰী ৱাই থাকিলে ক'বলৈ যোগেল কি দিলে ওৱান ফিফটি ফাইভ থাকিলে ঠিক আছে গতিকে আমাৰ থ্ৰী ৱাইটো যদি আমি এইফালে ৰাখি দিওঁ তেতিয়া আমাৰ ওৱান ফিফটি ফাইভৰ পৰা এশ পাঁচটি ইফালে গ'লে মাইনাছ হ'ব তাৰমানে মাইনাছ গ'লে আমাৰ কিমান হ'ব থ্ৰী ৱাই জোকেল জিৰ' কিমান থাকিলে ফিফটি থাকিলে হ'ল ফিফটি হ'ল হ'ল ঠিক আছে যদি আমি ৱাইটো ৰাখি দিওঁ এতিয়া অঁ এইটো ভুল হৈ গ'ল এইটো আমাৰ কি দিয়া আছিলে এই নিৰ্দিষ্ট ভাগখন নেক্সটটো আমাৰ চ'টোত কি দিছিলে পোন্ধৰ কিলোমিটাৰ কৈছিলে হা এইটো পোন্ধৰ কিলোমিটাৰ বুলি দিয়া আছিলে পোন্ধৰ কিলোমিটাৰ ঠিক আছে এইটো পোন্ধৰ কিলোমিটাৰ বুলি দিয়া আছিলে গতিকে আমাৰ এইটো কি ক'ব এইটো পোন্ধৰ হ'ব হ'ল পোন্ধৰ হ'ব এতিয়া আমাৰ এইটো কি হ'ব পোন্ধৰৰ পৰা দহ গ'লে এইটো কি হ'ব আমাৰ ফাইভ ৱাই হ'ব ঠিক আছে এইটো ফাইভ ৱাই হ'ব হ'ল এইটো ফাইভ ৱাই হ'ল এইটো ফাইভ ৱাই হ'ব পোন্ধৰ কিলোমিটাৰ বুলি যিহেতু দিয়া আছিলে গতিকে আমি ৱাই মানটো যদি ৰাখি দিওঁ পাঁচটি ইফালে গ'লে আমাৰ কি হ'ব ডিভাইড হ'ব পাঁচৰে ডিভাইড কৰিলে আমাৰ কিমান ল'ব দহ হ'ব ঠিক আছে তাৰমানে কি দহ এই ৱাই মানটো আমাৰ কি হ'ল দহ হ'ব ৱাইটো আমি কি বুলি ধৰিছিলোঁ দূৰত্ব বুলি দূৰত্বৰ ভৰাবাই মানটো আমাৰ দহ হ'ব এতিয়া আমি এই ৱাই মানটো ক'ত ভাল সমীকৰণ তিনিত বহাই দিম ঠিক আছে হ'ল ৱাই মান সমীকৰণ সমীকৰণকে তিনিত বহাওঁ তিনিত বহুৱাই পাওঁ ৱাইমান সমীকৰণ তিনিত বহুৱাই পাওঁ আমাৰ তিনি নম্বৰ সমীকৰণটো কি আছিলে এইটোৱে এক্স ইজুকেল ওৱান জিৰ' ফাইভ মাইনাছ এই টু মাইনাছ টেন ৱাই মানে কি দহ পূৰণ ওৱাই তাৰমানে টেনৰ লগত আমি ৱাই টু পূৰণ কৰি দিওঁ মানে কি টেন ইন্টু ওৱাই মান কিমান আছে টেন আছে হ'ল টেন ইন্টু টেন তাৰমানে কি ক'লে ওৱান জিৰ' ফাইভ মাইনাছ টেন টেন ইণ্টু কৰি হাণ্ড্ৰেড থাকোঁ হ'ল এতিয়া আমাৰটো কিমান থাকিব মাইনাছ গ'লে ফাইভ থাকিলে হ'ল একশ মানটো কিবা অলপ ফাইভ পালোঁ তাৰ ওৱাই মানটো কিবা ল'লে টেন পালোঁ পাই গ'লোঁ এতিয়া আমি এতিয়া আমি কি কৰিব লাগিব এইখিনিয়ে কৰি দিছোঁ হৈ গ'ল এতিয়া আমি লিখিনি এতিয়াকৈ নিৰ্দিষ্ট ভাড়াটো আমাৰ কিমান ল'লে নিৰ্দিষ্ট ভাড়া হ'ল কিমান নিৰ্দিষ্ট ভাড়া আমি কিমান ধৰিছিলোঁ এক্স ধৰিছিলোঁ এক্স মানে আমাৰ কিমান পাঁচ তাৰমানে নিৰ্দিষ্ট ভাড়া আমাৰ কিমান ওলালে পাঁচ টকা ওলালে পাঁচ টকা আৰু আমি কি ধৰিছিলোঁ এইটো প্ৰতি কিলোমিটাৰ প্ৰতি কিলোমিটাৰ দূৰত্বৰ ভাড়া ওলাইছিলোঁ ন ধৰিছিলোঁ প্ৰতি কিলোমিটাৰ প্ৰতি কিলোমিটাৰ দূৰত্বৰ ভাড়া হ'ব কিমান দূৰত্বৰ ভাড়া আমি দূৰত্বৰ ৱাই ধৰিছিলোঁ ৱাইটো কিমান ল'লে আমাৰ টেন ওলালে দহ টকা প্ৰতি কিলোমিটাৰ দূৰত্বৰ ভাড়া কিমান ওলালে দহ টকা ঠিক আছে প্ৰতি কিলোমিটাৰ দূৰত্বৰ ভাড়াত দহ টকা ওলাব তাৰমানে আমি কি লিখিব পোন্ধৰ কিলোমিটাৰ হ'ব হ'ল গতিকে আমাক কি সুধিছিলে পঁচিছ কিলোমিটাৰ দূৰত্ব ভ্ৰমণ কৰিবলগীয়া মানুহজনে ভাড়া কিমান দিবলগীয়া হ'ব পঁচিছ কিলোমিটাৰ দূৰত্বৰ কথা কৈছে ন হল গতিকে লাষ্টত লিখি দিম গতিকে পঁচিছ কিলোমিটাৰ দূৰত্ব অতিক্ৰম ঠিক আছে অতিক্ৰম কৰোঁতে কৰোঁতে মানুহজনে দিবলগীয়া ভাড়া হ'ব দিবলগীয়া দিবলগীয়া ভাড়া হ'ব দিবলগীয়া ভাড়া কিমান হ'ব আমি দহ কিলোমিটাৰ আগতে এক্স প্লাছ টেন হৈ দেখিছিলোঁ আমাৰ ইয়াত পঁচিছ কিলোমিটাৰ হৈছে তাৰমানে কি হ'ব এক্স প্লাছ টুৱেণ্টি ফাইভ এ হ'ব ঠিক আছে হ'ল এতিয়া আমি ইয়াত কি কৰিম এই ৱাই জেগাত আমি কি বাহি দিম এই ৱাই জেগাত আমি এই এক্সৰ জেগাত এক্সৰ মান বঢ়াম ৱাই জেগাত ৱাই মান বহি এক্সৰ মানটো আমাৰ কিমান আছিলে পাঁচ আছিলে জোক টুৱেণ্টি ফাইভ আকৌ ৱাই মান কিমান আছিলে ৱাই মানটো আছিলে আমাৰ কিমান ৱাই মানটো দহ আছিলে হ'ল এইটো এইফালে আমাৰ টকা হ'ব হ'ল তাৰমানে ফাইভ প্লাছ পঁচিছ আৰু দহ পইণ্ট কৰিলে আমাৰ কিমান ল'ব দুশ পঞ্চাছ হ'ব দুশ পঞ্চাছ তাৰমানে কিমান লওঁ দুশ পঞ্চাছ আৰু পাঁচ দুশ পঁচপন্ন টকা হ'ব ঠিক আছে হৈ গ'ল দুশ পঁচপন্ন টকা এতিয়া তিনি নম্বৰ আৰু চাৰি নম্বৰ কুৱেশ্যনটো আমাৰ চব্ভ হৈ গ'ল এইবাৰ আমি পাঁচ নম্বৰ কুৱেশ্যনটো ওলাই যাম পাঁচ নম্বৰ কুৱেশ্যনটো ওলাই আহিছোঁ পাঁচটো আমাৰ কি দিয়া আছে পাঁচ পঁচিছটো চাই ল'বা কেতিয়াবা পাঁচটো কি দি আছে আমাৰ এটা ভগ্নাংকত যদি ল'ব আৰু সৰহ উভয়তে দুৰ্যোগ কৰা হয় তেন্তে ভগ্নাংকটো হয় নাইন বাই ইলেভেন ল'ব আৰু সৰহ উভয়তে তিনি যোগ কৰা হয় তেন্তে ভগ্নাংশটো হয় কিমান ফাইভ বাই ছিক্স ভগ্নাংশটো উলিয়াই কৈছে এতিয়া আমি ইয়াত কি কৰিব লাগিব প্ৰথম আমি কি কৰিব লাগিব ইয়াত প্ৰথম আমি কি কৰিব লাগিব প্ৰথম ভগ্নাংশটো হেৰিব লাগিব ঠিক আছে ধৰা হ'ল ধৰা হ'ল ভগ্নাংশটো ধৰা হ'ল ভগ্নাংশটো এক্স বাই ৱাই ঠিক আছে ভগ্নাংশটো এক্স বাই ৱাই এতিয়া তোমালোকে নিশ্চয় কোনোবা ওপৰত কি বুলি কয় ল'ব বুলি কয় এইটো কি বুলি কয় এইটো ল'ব বুলি কয় আৰু এইটো কি বুলি কয় সৰহ তাৰমানে কি ল'ব সৰ ল'ব আৰু এইটো কয় সৰহ বুলি কয় ভংঘৰ আমি কি ধৰিলোঁ এক্স বাই ৱাই বুলি ধৰিলোঁ ভং প্ৰথম চৰ্তত আমাক কি কৈছে প্ৰশ্নমতে বা প্ৰথম চৰ্তমতেও লিখিব পাৰা প্ৰশ্নমতে আমাক কি কৈছে যদি ল'ব আৰু সৰহ উভয়তে কি যোগ কৰা হৈছে ল'ব আৰু সৰহ উভয়তে দুই যোগ কৰা হৈ গৈছে ঠিক আছে আমাক কি বুলি কৈছে ল'ব আৰু সৰহ উভয়তে দুই যোগ কৰা হয় তেতিয়া আমাৰ ভঙ্গাংশটো নাইন বাই ইলেভেন হৈ গৈছে ঠিক আছে ঠিক আছে লগৰ লগতো দুই যোগ কৰা হয় আৰু সৰহৰ লগতো দুই যোগ কৰা হয় তেন্তে ভৰ্ণাংশটো আমাৰ কিমান হৈ গৈছে নাইন বাই ইলেভেন হৈ গৈছে ঠিক আছে নাইন বাই ইলেভেনহে বুলি কৈছে হ'ল ঠিক আছে নাইন বাই ইলেভেন এইটো যদি আমি ইয়াতে ভাঙি দিওঁ কিমান হ'ব ক্ৰছ মন কৰিলে কিমান হ'ব এইটো ইলেভেনটো ক'লে ইলেভেন এক্স প্লাছ টু আকৌ নাইন টু কৰ্টিনটো হ'ব ৱাই প্লাছ টু লগত হ'ব ঠিক আছে এই ইলেভেন টু এক্স প্লাছ টুৰ লগত টিনটো হ'ব নাইন টু ৱাই প্লাছ টু লগত তিনটো হ'ব তাৰমানে এইটো যদি ভাবোঁ কিবা নহ'ব ইলেভেন এক্স প্লাছ দুইঘাৰং বাইছ ঠিক আছে আকৌ নাইন ৱাই কৰে নাইন ৱাই প্লাছ নাইন টু যোৱা এইট্টিন তেতিয়া কি কৰোঁ এইটো যদি ভাঙিটো কিয় হ'ব ইলেভেন এক্স এইটো যদি সমীকৰণ কিয় ইলেভেন এক্স ঠিক আছে এই নাইন ৱাইটো যদি ইফালে ল'ব মাইনাছ নাইন ৱাই হৈ যাব হ'ল আকৌ যদি বাইছটো ইফালে যোৱা কিমান হ'ব এইটিন মাইনাছ টুৱেণ্টি টু এইটো কিমান ইলেভেন এক্স মাইনাছ নাইন ৱাই ইজুকেল ওঠৰৰ পৰা বাইছ গোটেইটো কিমান থাকিব মাইনাছ কিমান থাকিব এইটো মাইনাছ ফ'ৰ থাকিব ঠিক আছে মাইনাছ ফ'ৰ থাকিব হ'ল এইটো আমি কি কৰিম এইটো সমীকৰণ এপ বুলি ধৰি ললোঁ ঠিক আছে আকৌ আমাৰ নেক্সট চপ্টৰটোত কি বুলি কৈছে নেক্সটত আমাক কি বুলি কৈছে এইবাৰ কি কৈছে সৰহ আৰু লব উভয়তে তিনিযুগ কৰা হৈ গৈছে ঠিক আছে সৰহ তিনি যুগ আকৌ ল'বটো কি কৰা হৈছে তিনিযোগ কৰা হয় তেন্তে ভংগাংকটো কিমান হয় বুলি কৈছে ভূমাংকটো হয়গৈ আমাৰ ফাইভ বাই ছিক্স ঠিক আছে ভূমাংকটো কিমান হয় ফাইভ বাই ছিক্স হ'ল এইটো যদি ভাঙোঁ কি হ'ব ছিক্সৰ লগত এক্স প্লাছ থ্ৰী টু ইণ্টু হ'ব আকৌ ৱাই প্লাছ থ্ৰীৰ লগত ফাইভ টু ইণ্টু হ'ব ৱাই প্লাছ থ্ৰীৰ লগত কি ইণ্টু হ'ব ফাইভ টু ইনটো হ'ব এইটো যদি ভাঙোঁ ছিক্স এক্স প্লাছ ছিক্স এইটিন আকৌ এইটো ভাঙিলে ফাইভ ৱাই প্লাছ তাৰপিছত ফিফটিন হ'ল হ'ল এতিয়া আমি এইটো কি কৰিম যদি ছিক্স এক্সটো এইফালে থলোঁ হ'ল ইযুকেল এইটো ফাইভ ৱাই ফাইভ ৱাই থাকি গ'ল নে এইটিনটো ইফালে লৈ যাম ফাইভ ৱাই প্লাছ ফিফটিন মাইনাছ এইটিন হ'বনে এইটো প্লাছটো ইফালে মাইনাছ হ'ব কাৰণ আমি এক্স বা ৱাই এটা মান উলিয়াব লাগিব ছিক্স এক্স ফাইভ ৱাই আকৌ এইট্টিনৰ পৰা ফিফটিন মাইনাছ কৰিলে কিমান হ'ব মাইনাছে প্লাছে মাইনাছ পাম নেকি মাইনা মাইনাছ থ্ৰী ডাঙৰটো মাইনাছ মাইনাছ থ্ৰী ঠিক আছে মাইনাছ থ্ৰী যদি আমি এক্সৰ মানটো যদি ৰাখি দিওঁ ছিক্সটি ইফালে গ'লে কি হ'ব ডিভাইড হ'ব ফাইভ ৱাই মাইনাছ থ্ৰী ছিক্সটি ইফালে গ'লে ডিভাইড ঠিকছে গ'ল বাকীটোকো এইখিনিতে লিখি দিছোঁ হ'ল এতিয়া আমি এইটো সমীকৰণ কি ধৰিম দুই ধৰিলোঁ হ'ল এতিয়া এই এক্সৰ মানটো যদি আমি সমীকৰণ একত বহাই দিওঁ তেতিয়া আমি কি পাম সেইবাৰ লিখিম কি এক্সৰ মান সমীকৰণীকৰণ এক মান সমীকৰণ একত বহুৱাই পাওঁ ঠিক আছে একশমান সমীকৰণ কি বহাম একত বহুৱাই পাওঁ হ'ল একশ মান সমীকৰণ এবাৰ কি কৰিলোঁ আমি একত বহুৱাই পাওঁ বুলি দিলোঁ একটো আমাৰ কি আছিলে একটো এক এইটো ইলেভেন ইন টু এই এক্সৰ ঠাইত আমি কি বহাম এই গোটেই মানটো বহাইম হ'ল ফাইভ ৱাই মাইনাছ থ্ৰী ডিভাইডেড বাই ছিক্স হ'ল তাৰপৰা আকৌ মাইনাছ কি দিয়া আছে নাইন ৱাই দিয়া আছে এইফালে এযুকেল দিছে মাইনাছ ফ'ৰ এইটো যদি ভাল কি হ'ব ফিফটি ফাইভ হ'ব ইলেভেনৰ লগত পাঁচ ইণ্টু ক'লে ফিফটি ফাইভ ৱাই আকৌ মাইনাছ তিনি লগত এঘাৰ কৰে থাৰ্টি থ্ৰী তলত আমাৰ কি আছে ছিক্স আছে আকৌ এইফালে মাইনাছ নাইন ৱাই আছে এইফালে আকৌ মাইনাছ ফ'ৰ আছে হ'ল এই ছয় আৰু এতিয়া আমি নহটোত একো নাই মানে এক এটা আছে ছয় আৰু একৰ লখা গ'ল হ'লে আমি কি পাম ছয় পাম ইয়াততো ছয় আছেই ফিফটি ফাইভ ৱাই মাইনাছ থাৰ্টি থ্ৰী ছয় ইনটু হ'ব ইয়াৰ লগত ফিফটি ফ'ৰ ৱাই ঠিক আছে ছয় ওৱান হ'ল এইফালে মাইনাছ কি আছে ফ'ৰ আছে ইয়াতে আমি ক্ৰছ পইণ্ড কৰিম তলতে একো নাই মানে এক আছে একৰ লগত এই গোটেইটো পূৰণ হ'ব আৰু ছয়ৰ লগত ছয়ো পৰ্ণ হ'ব কিন্তু একৰ লগত এই গোটেই কিতাপ পূৰণ হ'লে আমাৰ কিমান হ'ব ফিফটি ফাইভ ৱাই আৰু ফিফটি ফ'ৰ ৱাই ঠিক আছে ফিফটি ফাইভৰ পৰা যদি ফিফটি ফ'ৰ ৱাই কৰোঁ কিমান হ'ব এইটো আমাৰ অকল ৱাই হ'ব ঠিক আছে অকল ৱাই ৱাই হ'ব মাইনাছ কিমান হ'ব থাৰ্টি থ্ৰী হ'ব হ'ল আকৌ এইফালে যদি আমি কৰোঁ ইজোকেল চৌৰ লগত ক'লে ছয় চাৰিগুণ কিমান হ'ব চৌবিছ মাইনাছ টুৱেণ্টি ফ'ৰ ঠিক আছে যদি আমি ৱাইটো ৰাখি দিওঁ এই মাইনাছ থাৰ্টি থ্ৰীটো যদি ইফালে লৈ যাওঁ কিবা প্লাছ হ'ব মাইনাছ টুৱেণ্টি ফ'ৰ প্লাছ থাৰ্টি থ্ৰী হ'ল তাৰমানে এইটো ক'লে কিমান হ'ব থাৰ্টি থ্ৰীৰ পৰা যদি ফ'ৰ প্লাছ কৰোঁ মাইনাছ কৰোঁ কিমান হ'ব এলাক তেৰ অঁ তেৰ পৰা চাৰি গ'লে ন ইয়াত থাকিলে কি দুই থাকিলে দুই পৰা দুই গ'লে জিৰ' হ'ব তাৰমানে কিমান থাকিলে নাইন থাকিলে ৱাই মানটো আমাৰ কিমান ওলালে ৱাই মানটো আমাৰ কিমান ন ওলালে এতিয়া আমি এই ৱাই মানটো ক'ত পাম সমীকৰণ দুইত বহালিম ঠিক আছে ৱাই মান সমীকৰণ দুই ঠিক আছে ৱাইমান সমীকৰণ দুইত বহুৱাই পাওঁ ৱাইমান সমীকৰণ দুইত বহুৱাই পাওঁ আমাৰ সমীকৰণ দুইটো কি দিয়া আছিলে এইটো এক্স ইজুকেল ফাইভ ইনটো ৱাই মান কিমান নাইন মাইনাছ থ্ৰী ডিভাইডেড বাই ছিক্স ফৰ্টি ফাইভ মাইনাছ থ্ৰী ডিভাইডেড বাই ছিক্স এতিয়া কিমান হ'ব ফৰ্টি টু হ'ব ডিভাইডেড বাই ছিক্স চৰি গ'লে ছয় সাত গুণ বি ছেভেন হ'ল এক্সৰ মানটো আমি কিমান ছেভেন পালোঁ আৰু ৱাই মানটো কিমান পালোঁ নাইন পালোঁ এতেকৈ আমি ভগ্নাংশটো লিখি দিব পাৰিম হ'ল লাষ্টত আমি কি লিখি দিম এইখিনিতে লিখিছোঁ এতেকৈ ভগ্নাংশটো হ'ল ভুগ্নাংশটো হ'ল কিমান ভুগ্নাংশটো ছেভেন বাই কিমান হ'ব নাইন পাঁচ নম্বৰ কুৱেশ্যনটো ছ'লভ হৈ গ'ল আমাৰ এবাৰ আছে কি ছয় নম্বৰ কুৱেশ্যনটো আজিৰ পৰা পাঁচ বছৰৰ পিছত ঠিক আছে ছয় নম্বৰ কুৱেশ্যনটো আজিৰ পৰা পাঁচ বছৰৰ পিছত জেকবৰ বয়স তেওঁৰ পুত্ৰতকৈ তিনি গুণ হ'ব পাঁচ বছৰৰ আগতে জেকবৰ বয়স তেওঁৰ পুত্ৰৰ বয়সৰ সাত গুণ আছিল ঠিক আছে তেওঁলোকৰ বৰ্তমান বয়স উলিয়াওক আমি কি কৰিব লাগিব এতিয়া প্ৰথম আমি ইয়াত কি কৰিব ধৰি ল'ব লাগিব জেকবোৰৰ বয়স আৰু তেওঁ পুত্ৰৰ বয়সটো ঠিক আছে প্ৰথম আমি ধৰি ল'ম জেকবৰ আৰু তেওঁ পুতেকৰ বৰ্তমান বয়স ঠিক আছে ধৰা হ'ল ধৰা হ'ল জেকবৰ জেক জেকবৰ বৰ্তমান বয়স জেকবোৰৰ বৰ্তমান বয়স কিমান ধৰি ল'ম এক্স ধৰি লওঁ আকৌ পুতেকৰ বৰ্তমান বয়সটো কিমান ধৰি ল'ম কি পুতেকৰ বৰ্তমান বয়সটো কি ধৰিলোঁ ৱাই ধৰিলোঁ ঠিক আছে জেগবোৰৰ বৰ্তমান বয়স এক্স ধৰিলোঁ পুতেকৰ বৰ্তমান বয়স কি ধৰিলোঁ ৱাই ধৰিলোঁ হল হ'ল পুতেকৰ বৰ্তমান বয়স কি ধৰিলোঁ ৱাই ধৰিলোঁ এতিয়া আমি আমাক প্ৰথম চৰ্তত কি বুলি কৈছিলে প্ৰথম চত্ৰটোত আমাক কৈছিলে কি আমি ইয়াত উলিয়াই ল'ব লাগিব কি পাঁচ বছৰৰ আগতে বুলি কৈছে যিহেতু পাঁচ বছৰৰ আগত কৈছে ন সেইটো আমি দুইটাৰ কাৰণে পাঁচ বছৰৰ আগতো উলিয়াই ল'ব লাগিব দেখিনি পাঁচ বছৰৰ আগত পাঁচ বছৰৰ আগত জেগবোৰৰ বয়স কিমান হ'ব পাঁচ বছৰৰ আগত জেগবোৰৰ বয়স কিমান হ'ব সদায় পাঁচ জে সদায় আগত বুলি ক'লে বয়সটো এটা মাইনাছ হয় তাৰমানে কি জেগবোৰৰ বয়সটো এক্স আছিলে পাঁচ বছৰৰ আগত সদায় তাৰ পাঁচ বছৰ কম থাকিব গতিকে সেইটো কাৰণে আমি কি ধৰিম মাইনাছ ধৰিম এক্স মাইনাছ কি ধৰিব লাগিব এইটো ফাইভ বছৰ দেখিলোঁ চৰি প্ৰথম কি দিছিলে পাঁচ বছৰৰ পাছত দিছিলে প্ৰথম চত্ৰ ঠিক আছে পাঁচ বছৰৰ পাছত দিছিলে প্ৰথম চত্ত পাঁচ বছৰৰ পাছত জেগবোৰৰ বয়স কিমান হ'ব এক্স মাইনাছ ফাইভ বছৰ হ'ব ঠিক আছে চৰি এক্স প্লাছ কি হ'ব পাঁচ বছৰৰ পাছত বুলি কৈছে যিহেতু পাছত বুলি ক'লে সদায় প্লাছ হয় গতিকে এক্স প্লাছ ফাইভ বছৰ ঠিক আছে প্লাছ হ'ল আকৌ পাঁচ বছৰৰ পিছত আমি কি কৰিব লাগিব পাছত পুতেকৰ বয়সটো উলিয়াব লাগিব পাঁচ বছৰৰ পিছত পুতেকৰ বয়সটো কিমান হ'ব পুতেকৰো আমি ৱাই ধৰিছিলোঁ ৱাই প্লাছ কি হ'ব তেতিয়া ফাইভ বছৰ ঠিক আছে ৱাই প্লাছ ফাইভ বছৰ হ'ল এতিয়া আমি কি কৰিব লাগিব আকৌ আমাৰ পাঁচ বছৰৰ আগৰতো উলিয়াই ল'ব লাগিব এইবাৰ আমি কি কৰিম আকৌ পাঁচ বছৰৰ আগত এইবাৰ পাঁচ বছৰৰ আগত জেগবোৰৰ বয়স পাঁচ বছৰ আগত জেগবোৰৰ বয়স কিমান হ'ব পাঁচ বছৰৰ আগত এইবাৰ মাইনাছ হ'ব ঠিক আছে এক্স মাইনাছ ফাইভ পাঁচ বছৰৰ আগতকৈ যিহেতু বয়সটো কমিব আকৌ পাঁচ বছৰৰ ৱাই মাইনাছ ফাইভ ঠিক আছে আগত এক্স মাইনাছ ফাইভ বছৰটো ৱাই মাইনা প্ৰশ্ন কি কৈছিলে প্ৰশ্নমতে আমাক কি কৈছিলে পাঁচ বছৰৰ পাছত প্ৰশ্ন কি কৈছিলে পাঁচ বছৰৰ পিছত জেকবৰ তেওঁ পুতেকৰ বয়সৰ তিনি গুণ হ'ব পাঁচ বছৰৰ পাছত জেগ এই জেগবোৰৰ বয়সটো তেওঁৰ পুত্ৰৰ বয়সৰ কিমান কৈছে তিনি গুণ বুলি কৈছে পাঁচ বছৰৰ পাছত ঠিক আছে পাঁচ বছৰৰ পাছত পাছত জেকবৰ বয়স কিমান আছিলে এক্স প্লাছ ফাইভ আছিলে এক্স প্লাছ ফাইভ ঠিক আছে এই পাঁচ বছৰৰ পাছত এই জেগবোৰৰ বয়সটো তেওঁৰ পুত্ৰৰ বয়সটো এই পুত্ৰৰ বয়সটো পাঁচ বছৰৰ পাছত কিমান আছে ৱাই প্লাছ পাছ এই পাঁচ বছৰৰ পাছত কিমান হ'ব কৈছে তিনিগুণ কৈছে তাৰমানে ৱাই প্লাছ ফাইভৰ কিমান তিনিগুণ তাৰমানে কি থ্ৰী ইণ্টু ৱাই প্লাছ ফাইভ হৈ গ'ল এইটো বুজি পালে পাঁচ বছৰৰ পাছত যিহেতু তিনিগুণ বুলি কৈছে পাঁচ বছৰৰ পাছত প্ৰত্যেকৰে বয়সটো ৱাই প্লাছ ফাইভ আছিলে ইয়াৰ তিনিগুণ মানে কি থ্ৰী এতিয়া আমি এইটো যদি সমাধান কৰোঁ কিমান হ'ব এক্স প্লাছ ফাইভ মাইনাছ থ্ৰী ৱাই থ্ৰী ফাইভ এতিয়া ফিফটিন ফিফটিন আকৌ যদি এইটো কৰোঁ কি হ'ব এক্স এই ৱাইটেফালে হালি হ'ব মাইনাছ থ্ৰী ৱাই হ'ব ঠিক আছে আকৌ যদি এই ফাইভটো যদি ইফালে লৈ যাওঁ তাৰমানে কিবা ফিফটিন মাইনাছ ফাইভ হ'ব হ'ব এইফালে কিমান হ'ব এক্স মাইনাছ থ্ৰী ৱাই এইফালে কিমান থাকিব আমাৰ টেন থাকিব হ'ল সেইটো আমি কি দিম সমীকৰণ এক বুলি ধৰি ললোঁ ঠিক আছে এইবাৰ আমাক কি বুলি কৈছে দ্বিতীয় চৰ্তব আমাক কি বুলি কৈছে আৰু বুলি লিখি ললোঁ এইবাৰ কৈছে কি পাঁচ বছৰৰ পাছত জেগবোৰৰ বয়স পুতেকৰ বয়সৰ কিমান কৈছে সাত গুণ বুলি কৈছে এতিয়া পাঁচ বছৰৰ পাছত জেকবুৰুৱাৰ বয়সটো এইটো আছিলে এক্স মাইনাছ ফাইভ আৰু পাঁচ বছৰৰ পিছত পুতেকৰ বয়সটো আছিলে ৱাই মাইনাছ ফাইভ এই পুতেকৰ বয়সৰ কিমান হৈছে সাত গুণ সাত গুণ মানে কি হ'ব ঠিক আছে এইটো আমি কি কৰিম এতিয়া এইফালে কৈ দিছোঁ বাকী দেখোন এতিয়া এই সমীকৰণ ওৱান আৰু টুৰ যিকোনো এটা আমি সমাধান কৰিম ধৰি ল'লেও আমি যেনিবা একটো সমাধান কৰিলোঁ একটো যদি সমাধান কৰা মাকি পাম একটো সমাধান কৰিলে আমি কি পাম এক্স ইজুকেল এইট থ্ৰী ৱাইট ভালে নিলে কি হ'ব টেন প্লাছ থ্ৰী ৱাই হ'ব হ'বনে টেন প্লাছ থ্ৰী ৱাই এইটো আমি কি ধৰিম সমীকৰণ তিনি বুলি ধৰিলোঁ এতিয়া এই এক্সৰ মান পাই গ'লোঁ টেন প্লাছ থ্ৰী ৱাই এতিয়া আমি এই এক্সৰ মানটো সমীকৰণ ক'ত বঢ়াই দিম এই দুইত বঢ়াই দিম ঠিক আছে এক্সৰ মান সমীকৰণ দুইত দুইত বহুৱাই পাওঁ সমীকৰণ দুইত বহুৱাই পাওঁ এক্সৰমত যদি সমীকৰণ দুই বহাই দিয়ে দুইটা আমাৰ কি আছিলে এই এক্সৰ ঠাইত আমি কি এই এক্সৰ ঠাইত আমি কি বহাই দিম এতিয়া এই এক্সৰ ঠাইত আমি বহাই দিম এই মানটো টেন প্লাছ থ্ৰী ৱাই এই মানটো আমি বহাই দিম এক্সৰ ঠাইত ঠিক আছে তাৰমানে কি হ'ব টেন প্লাছ থ্ৰী ৱাই আৰু ক'ব গ'লে মাইনাছ কি আছে ছেভেন ৱাই ইটোকেল কি আছে আমাৰ মাইনাছ থাৰ্টি ঠিক আছে এতিয়া আমি সমানে ক'ব টেন প্লাছ থ্ৰী বেকেটো উঠাই দিম থ্ৰী ৱাই মাইনাছ ছেভেন ৱাই ইটোকেল মাইনাছ থাৰ্টি হ'ল তেতিয়া টেন এতিয়া মাইনাছে প্লাছে মাইনাছ তাৰমানে ছেভেনৰ পৰা থ্ৰী মাইনাছ কৰিলে কিমান হ'ব মাইনাছ ফ'ৰ ৱাই ঠিক আছে এপ্লাই হ'ল মাইনাছ থাৰ্টি হ'ল তেতিয়া মই মাইনাছ ফ'ৰটো ইফালে ৰাখি দিলোঁ টেনটো ইফালে গ'লে কি হ'ব মাইনাছ টেন হ'ব হ'ব মাইনাছ ফ'ৰ ৱাই এইটো কে মাইনাছে মাইনাছে প্লাছ টেন আৰু থাৰ্টি প্লাছ কৰিলে কিমান হ'ব ফ'ৰ্টি হ'ল মাইনাছ মাইনাছ কেনচেল ৱাইটো যদি ৰাখিলোঁ ফ'ৰটো ইফালে গ'লে ডিভাইড হ'ব ফ'ৰে ফ'ৰ টেন যায় ফ'ৰ্টি অৰ্থাৎ টেন পালোঁ হ'ল ৱাই মানটো কিমান পালোঁ দহ পালোঁ ৱাইটো আমাৰ কাৰ্বাস আছিলে ৱাইটো আছিলে আমাৰ প্ৰত্যেকৰ বাস ঠিক আছে এতিয়া আমি এই ৱাই মানটো ক'ত বহাম সমীকৰণ তিনিত বহাম তাকে ৱাই মান সমীকৰণ তিনিত ঠিক আছে সমীকৰণ তিনিত বহুৱাই তিনিত বহুৱাই পাওঁ ঠিক আছে ৱাই মান সমীকৰণ তিনিত বহুৱাই পাওঁ তিনিটো আমাৰ কি আছে এইটো এক্স ইউকেল টেন প্লাছ থ্ৰী থ্ৰী ইন টু ৱাই ৱাই জেগাত কি বহাম এই টেনটো বহাই নাই থ্ৰী ইন টু ৱাই তাৰমানে কিমান হ'ব টেন প্লাছ থ্ৰী টেন জেগা কিমান থাৰ্টি তাৰমানে কিমান হ'ব এইটো ফ'ৰ্টি এক্সটো আমাৰ কাৰ আছিলে জেকবোৰৰ পৰা বোলা গ'ল গতিকে আমি লাষ্টত লিখিম এটেকেহে জেকবোৰৰ বৰ্তমান বয়স জেকবোৰৰ বৰ্তমান বয়স কিমান চল্লিছ বছৰ হ'ল জেকবোৰৰ বৰ্তমান বয়স চল্লিছ বছৰ আকৌ পুতেকৰ বৰ্তমান বয়স কিমান হ'ব পুতেকৰ বৰ্তমান বয়সটো কিমান হ'ল ৱাই টেন বছৰ অৰ্থাৎ দহ বছৰ হৈ গ'ল আজিলৈ মই অনুশীলনী থ্ৰী পইণ্ট থ্ৰী এই ছয়ৰ পৰা থ্ৰী পইণ্ট থ্ৰীৰ তিনি নম্বৰৰ চাৰি পাঁচ ছয় কুৱেশ্যনকেইটা ছল্ভ কৰি দিলোঁ আগৰকেইজন মই এক দুই তিনকেইটা ছ'লভ কৰি দিছিলোঁ গতিকে থ্ৰী পইণ্ট থ্ৰী আটাইকেইটা কুৱেশ্যনবোৰ ছল্ভ কৰি দিলোঁ ইয়াৰ পিছত মই নেক্সট থ্ৰী পইণ্ট ফ'ৰৰ কুৱেশ্যনবোৰ ছ'লভ কৰি দিম তোমাৰ যদি সেই কুৱেশ্যনসমূহ তোমালোকে চাব বিচাৰিছা বা সেই কুৱেশ্যনসমূহৰ সমাধানসমূহ তোমালোকে যদি চাব বিচাৰা তেনেহ'লে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি দিবা আৰু লগতে থকা বেল আইকণটি প্ৰেছ কৰি দিবা ধন্যবাদ জয় অসম